যিসকলে এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই তেওঁলোকে ছাবস্ক্রাইব কৰি ল'ব আসাম ষ্টাডি পইণ্ট। মই জনাব খোজো যে গুৱাহাটী হাইকোর্টত নতুনকৈ 22টা পদ মুকলি হৈছে আৰু এই 22টা পদ গ্ৰেড 3ৰ পদ হয় আৰু এই পদৰ বাবে এপ্লাই কৰাৰ অন্তিমটো তাৰিখ হ'ল জুনৰ 28 তাৰিখ। টোটেল পদ আছে 22টা আৰু এই পদৰ নাম হ'ল আসাম জুডিশিয়েল সার্ভিস গ্রেড 3। আৰু টোটেল 22টা পদৰ 13টা আনরিজার্ভ হৈ আছে, 4টা এসসির বাবে, 3টা এসটিপির বাবে, 2টা এসটিএইচৰ বাবে সংৰক্ষিত হৈ আছে। আৰু এই পদৰ দৰমহা বহুত আপুনি স্ক্ৰীণত চাব পাৰে নাইবা ডেসক্রিপশন বক্সত পঢ়ি ল'ব পাৰে। আৰু আপুনি এপ্লাই কৰিবলৈ হ'লে ভাৰতৰ নাগৰিক হ'ব লাগিব আৰু আপোনাৰ বয়স, যদি আপুনি জেনেৰেল কেণ্ডিডেট তেন্তে আপোনাৰ বয়স 38তকৈ বেছি হ'ব নালাগিব আৰু যদি আপুনি এছ চি বা এছ টি তেন্তে আপোনাৰ বয়স 40ফিটকৈ বেছি হ'ব নালাগিব। আৰু আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল আপুনি লত ডিগ্ৰী কৰা হ'ব লাগিব, হয় আপোনাৰ লত ডিগ্ৰী থকা হ'ব লাগিব, তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব। তাৰপিছত চাওঁ ছিলেকশ্যন প্ৰচেছ, কম্পিটিটিভ এক্সামৰ জৰিয়তে ছিলেকশ্যন কৰা হ'ব আৰু এই এক্সাম 3টা লেভেলত লোৱা হ'ব। প্ৰথম এটা প্ৰিলিম এক্সাম লোৱা হ'ব, তাৰ পাছত মেইন এক্সাম ৰাইট এণ্ড লোৱা হ'ব, তাৰ পাছত ফাইভ অফ ভইচ লোৱা হ'ব। আৰু যিসকল কেণ্ডিডেটছে 60% মাৰ্ক প্ৰিলিম এক্সামত পাব তেওঁলোকেহে মেইন এক্সাম দিব পাৰিব, হয় যিসকলে প্ৰিলিম এক্সামত 60% মাৰ্ক পাব তেওঁলোকেহে মেইন এক্সাম দিব পাৰিব। আৰু যিসকল কেণ্ডিডেটছে 60% নাইবা তাতকৈ বেছি মাৰ্ক পাব ৰাইটিং এক্সামত, মেইন ৰাইটিং এক্সামত, তেওঁলোকেহে ফাইভ অফ ভইচ দিব পাৰিব। আৰু যিসকল জেনেৰেল কেণ্ডিডেট তেওঁলোকে ইণ্ডিভিজুৱেল পেপাৰত 45% মাৰ্ক আৰু অফিচিয়েল লেংগুৱেজ পেপাৰত মিনিমাম 35% মাৰ্ক পাব লাগিব, তেতিয়াহে তেওঁলোকে ফাইভ অফ ভইচ দিব পাৰিব। তাৰপাছত যিসকল এছ চি বা এছ টি তেওঁলোকে ইণ্ডিভিজুৱেল পেপাৰত 40% মাৰ্ক পালে হ'ল আৰু লেংগুৱেজ পেপাৰত মিনিমাম 35% মাৰ্ক পালে হ'ল তেওঁলোকে এপ্লাই চৰি তেওঁলোকে ফাইভ অফ ভইচ দিব পাৰিব। আৰু ফাইভ অফ ভইচ টোটেল 50 মাৰ্কছৰ হ'ব আৰু যিসকল কেণ্ডিডেটছে ফাইভ অফ ভইচত মিনিমাম 60% মাৰ্ক পাব তেওঁলোকৰ এখন মেৰিট লিষ্ট ওলোৱাব আৰু সেই মেৰিট লিষ্ট মতে তেওঁলোকে ছিলেকশ্যন পাব, তেওঁলোকে এপইণ্টমেণ্ট পাব। আৰু এই পদৰ বাবে এপ্লাই কৰিবলৈ এপ্লিকেশ্যন ফিজ দিব লাগিব। যিসকল পি ডাব্লিউ ডি কেণ্ডিডেট তেওঁলোকে 1 টকাও ফিজ দিব নালাগে আৰু যিসকল জেনেৰেল হয় তেওঁলোকে 500 টকা দিব লাগিব। জেনেৰেল অ' বি চি এম অ' বি চি সকলোৱে 500 টকা দিব লাগিব আৰু যিসকল এছ চি বা এছ টি তেওঁলোকে 250 টকা দিব লাগিব। আৰু পে'মেণ্ট অনলাইন যোগে কৰিব লাগিব। তাৰপিছত চাবলক এপ্লাই কেনেকৈ কৰিব, এপ্লাই অনলাইন যোগে কৰিব লাগিব আৰু অনলাইন যোগে এপ্লাই আৰম্ভ হ'ব জুনৰ 11 তাৰিখৰ পৰা, হয় জুনৰ 11 তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যন লোৱা হ'ব আৰু এপ্লিকেশ্যন লোৱাৰ অন্তিমটো তাৰিখ হ'ল জুনৰ 28 তাৰিখ। আজিৰ ভিডিঅ'টোত এইখিনিয়ে, ধন্যবাদ।